নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকৰ লগত ক্লাছ 7ৰ চেপ্টাৰ 3ৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম গতিকে আহা ভিডিঅটো আৰম্ভ কৰোঁ ফাৰ্ষ্ট কুৱেশ্যন ট্ৰু অৰ ফলছ লিখা শুদ্ধ আৰু অশুদ্ধ লিখিব লাগে যদি শুদ্ধ হয় তেতিয়া টি বুলি লিখিবা আৰু যদি অশুদ্ধ হয় তেতিয়া হলে এফ বুলি লিখিবা 1 এ পিপল স্পিক ডিফাৰেণ্ট লেংগুৱেজ ইন আৱাৰ কান্ট্ৰি মানে আমাৰ দেশত মানুহে বিভিন্ন ভাষা কয় এইটো এনসাৰ কি হ'ব ট্ৰু হ'ব গতিকে টি বুলি লিখিবা নেক্সট নম্বৰ বি দ্য বিউটি অফ এ ৰেইনবো কামছ ফ্ৰম এ ছিংগল কালাৰ অৰ্থাৎ ৰামধেনুৰ সৌন্দৰ্য কেৱল এটা ৰঙৰ পৰা আহে ইয়াৰ এনসাৰ হ'ব ফলছ কাৰণ ৰামধেনুৰ ৰং বহুতো থাকে গতিকে ইয়াত কি লিখিবা এফ বুলি লিখিবা নেক্সট নম্বৰ চি The strength of our nation lies in our diversity. অৰ্থাৎ আমাৰ দেশৰ শক্তি আমাৰ মাজত নিহিত হৈ আছে এইটো কি হ'ব ট্ৰু হ'ব গতিকে এইটো টি বুলি লিখিবা নেক্সট our differences are blessing for us আমাৰ পাৰ্থক্যবোৰ আমাৰ বাবে আশীৰ্বাদ স্বৰূপ এইটো কি হ'ব ট্ৰু হ'ব অৰ্থাৎ টি বুলি লিখিবা নেক্সট Every state does not have its unique language, attire and music. অৰ্থাৎ প্ৰতিখন ৰাজ্যৰ নিজা ভাষা পোছাক আৰু সংগীত নাই এইটো কি হ'ব ফলছ হ'ব কাৰণ প্ৰতিখন ৰাজ্যৰ নিজস্ব সংস্কৃতি থাকে ঠিক আছে নেক্সট নম্বৰ 3 এ What examples are given in the lesson to show India's diversity? অৰ্থাৎ ভাৰতৰ বৈচিত্ৰ্য দেখুৱাবলৈ পাঠটোত কি কি উদাহৰণ দিয়া হৈছে এনসাৰ হ'ব ডিফাৰেণ্ট লেংগুৱেজ কালচাৰ ট্ৰেডিশ্যনছ এটায়াৰ মিউজিক এণ্ড ফেষ্টিভেল অৰ্থাৎ বিভিন্ন ভাষা সংস্কৃতি পৰম্পৰা পোছাক সংগীত আৰু উৎসৱৰ উদাহৰণ দিয়া হৈছে ঠিক আছে নেক্সট নাম্বাৰ বি How is a rainbow used as a symbol in the passage? অৰ্থাৎ পাঠটোত ৰামধেনুক কেনেদৰে প্ৰতীক হিচাপে ব্যৱহাৰ কৰা হৈছে এনসাৰ হ'ব A rainbow is a symbol of diversity because it is made of many colors. অৰ্থাৎ ৰামধেনু বৈচিত্ৰ্যৰ প্ৰতীক কাৰণ ই বহু ৰঙেৰে গঠিত নেক্সট What does the phrase unity in diversity means? অৰ্থাৎ বৈচিত্ৰ্যৰ মাজত একতা বাক্যাংশৰ অৰ্থ কি এনসাৰ হ'ব People of different background live together in harmony. অৰ্থাৎ বিভিন্ন পটভূমিৰ মানুহে মিলাপ্ৰীতিৰে একেলগে বাস কৰে নেক্সট কুৱেশ্যন How does strength come from togetherness? অৰ্থাৎ একেলগে থকাৰ পৰা কেনেকৈ শক্তি আহে এনসাৰ হ'ব Strength comes when people support and respect one another. অৰ্থাৎ মানুহে ইজনে সিজনক সহায় আৰু সন্মান কৰিলে শক্তি আহে নেক্সট কুৱেশ্যন How can you promote unity in diversity in your school? অৰ্থাৎ বিদ্যালয়ত তুমি কেনেকৈ বৈচিত্ৰ্যৰ মাজত একতা বৃদ্ধি কৰিবা এনসাৰ হ'ব By respecting everyone and treating all equality. অৰ্থাৎ সকলোকে সন্মান কৰি আৰু সমানে ব্যৱহাৰ কৰি নেক্সট কুৱেশ্যন If you notice people being mocked for their language or culture, how would you respond? অৰ্থাৎ তুমি যদি কাৰোবাক তেওঁলোকৰ ভাষা বা সংস্কৃতিৰ বাবে উপহাস কৰা দেখা তেতিয়া কি কৰিবা এনসাৰ হ'ব I would stop such behavior and encourage respect for all cultures. অৰ্থাৎ মই এনে আচৰণ বন্ধ কৰিবলৈ ক'ম আৰু সকলো সংস্কৃতিক সন্মান কৰিবলৈ উৎসাহিত কৰিম আজিৰ ভিডিঅ'ত ইমানখিনিয়ে আছিল যদি তোমালোকে এনেকুৱা ধৰণৰ ভিডিঅ' পাব বিচাৰা তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু যদি ভিডিঅ'টো তোমালোকৰ হেল্পফুল হৈছে তেতিয়াহ'লে মোৰ ভিডিঅ'টোত লাইক কৰিবলৈ একেবাৰে নাপাহৰিবা লগতে কিবা যদি বুজি নোপোৱা আছে তেতিয়াহ'লে কমেণ্টত সুধিব পাৰা ধন্যবাদ